মই দেখুৱাম এবি দেবি কৈ আছে আমি দিন ধৰে আৰু মই দেহাটো কলা হালধি দিলোঁ হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি হ'ল বহাগৰ এক তাৰিখ আজি বহুত আজি বহাগৰ এক তাৰিখৰ দিনাখন তিতা খাব লাগে তাৰপিছত গা পা ধুই উঠি সম্পূৰা মঠা লগাব লাগে মূৰত আৰু লগতে হালধি সানিব লাগে মুখত দেহাত অল এভৰিথিং কৰিব লাগে আজি বহুত সেইবিলাক দিলে আজি ছালৰ কাৰণে ভাল যিবিলাক বীজাণু বা খৰ খোজালি সেইবিলাক নাইকিয়া হয় আজি কৰিছে মই এতিয়া যাওঁ দেখুৱাওঁ আপোনালোকক আৰু কি কয় আজি নতুন কাপোৰ পিন্ধে বহাগৰ এক তাৰিখ যেতিয়া পিন্ধিম কাৰণ আমাৰ ঘৰৰ যিমান আছে সকলোকে আমি নতুন কাপোৰ দিছোঁ বহুত মনটো ভাল লাগিছে কাৰণ দিব যে পাৰিছোঁ প্ৰভু বাবাই যে দিবলৈ মানে সকুৱাই দিছে টকা পইচা ধন্যবাদ গড ধন্যবাদ প্ৰভু আৰু মোৰ ইউটিউবৰ পৰিয়ালৰ সকলোকে মোৰ ৰঙাৰী বিহুৰ শুভেচ্ছা জনালোঁ সকলে ভালে থাকা সুস্থ থাকা আৰু দিনবিলাক ভালে ভালে যায় সেয়ে মোৰ কামনা আপোনাৰ ভগৱানৰ ওচৰত আৰু এতিয়া মই দেখুৱাব কি মায়ে যোগাৰ কৰিছে মই দেখুৱাবলৈ চেষ্টা কৰোঁ মায়ে কি যা যোগাৰ কৰিছে তে আহকচোন আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা আৰু আজি দিনটোত মই কি কৰোঁ এক তাৰিখৰ দিনটোত সকলো দেখুৱাম আৰু আজি বিহু আছে চুলিয়া কাটাত তাত গৈ আপোনালোকক অকণমান হ'লেও দেখুৱাবলৈ চেষ্টা কৰিম তেন্তে আহকচোন মায়ে কি কৰিছে তেন্তে ব্লগ ৱাও চাওক মায়ে এইবিলাক কিমান যা যোগাৰ কৰিছে এতিয়া মই দেখুৱাম একবিধ একবিধ কৰি সকলো নামবিলাক কৈ দিম মই চাই থাকক মই এতিয়া পিছৰ কেমেৰা দি মানে বেক কেমেৰা দি দেখুৱাই আছোঁ সকলো কৈ আছোঁ এইটো হ'ল সম্পেৰা মঠা গা পাও ধুই দিব লাগে আৰু এইটো হ'ল হালধি গা নুধোতে দেহাত সানিব লাগে আৰু এইটো হ'ল তিতা এই হ'ল তিতা তিতা মানে গা পাও ধুই থাকোঁতে লাষ্ট টাইম মানে লাষ্টিং এক্টিং পানীত মিহলাই ধুব লাগে তাৰপিছত এইটো হ'ল তিতা মানে মায়ে বটি ৰস ওলাই এইটোত খাব লাগিব এইটো খাব অকল তিতা আছে না এতিয়া তিতা আছে হালধি আছে আৰু মানিমুনি সৰু মানিমুনি ডাঙৰ মানিমুনি তাৰপিছত চেনিও দিছে না অকণমান অঁ চেনি দিয়া নাই বোলে দে ঠিক আছে সুধিলোঁ মায়েহে পতিছে মায়ে কৰিছে এইবিলাক তাৰপিছত আৰু এইটো হ'ল জেতুকা জেতুকা এতিয়া মই মূৰত সানিম দেখুৱাম মানে মই নাহানো মাক সানিবলৈ দিম মই মোৰ মূৰত মোক হেল্প মানে মোক হেল্প কৰিব লাগিব মায়ে ইয়ে আৰু এইখিনি দেখুৱালোঁ আপোনালোকক আৰু কি পাৰোঁ সকলো দেখুৱাম এতিয়া লগালোঁ চাওক মায়ে লগাই দিলে চাৰিওফালে আৰু মই দেহাত সকলো হালধি দিলোঁ মানে বীজাণুবিলাক যাওক খৰগোজালি নাই তথাপিও মানে দিছোঁ অলপমান ভাল হওক দেহা চাল এতিয়া আৰু ভিডিঅ' নবনাওঁ কাৰণ মোবাইলটো চাৰ্জ নাই লাইনটো অহা নাই কাৰণ ধুমুহা বতাহ আহিছিল আমাৰ ইয়াত ৰাতি সেইকাৰণে লাইনটো নাই কেতিয়া আহে কোন টাইমত আহে গম নাপাওঁ এইখিনি আৰু পিছত লাইন আহিলে চাৰ্জ দিয়ে ওচৰত হক মাগিবলৈ আহিছে চাৰিজন মানে আমাৰ ঘৰৰে হয় গোটেইকেইটা বাবাই হয় ভাতিজীহা আৰু এটা হয় এটা ভাই এইটো এটা ভাই এইটো এটা ভাই এতিয়া ইহুল কিবা মন্ত্ৰ বলাব অকণমান দেখুৱাম আপোনালোকক শুনক তাৰপিছত এতিয়া অকণমান দৈ চিৰা খাম কাৰণ ঘৰতে যোৱাকালি আধা লিটাৰ কিনি আনি ইয়াত জমা কৰি থৈ দিছিলোঁ তাৰপিছত দৈ হৈছে তথাপিও খোৱাটো হৈছে চাওক কি ধুনীয়া হৈছে মানে দৈ হৈছে মানে দৈয়ে হৈছে আৰু পূৰা ধুনীয়া হৈছে চাওক এতিয়া খাম এতিয়া চেনি দি আছে মায়ে খাম কাৰে খাইছোঁ কিন্তু এতিয়া দৈ খাম চিৰা আৰু চিৰা দিব চাওক এতিয়া আমাৰ ঘৰত কেইজনমান নাচনী নাচিব আহিছে এই বহাগত আজি প্ৰথম এক তাৰিখ অকণমান দেখুৱাম নাচবিলাক চাওক ভণ্টিখন নাচিব আহিছে তে অকণমান দেখুৱাম
আবেলিহে আপোনালোকৰ মাজত আহিলোঁ, কাৰণ বহুত কাম কৰিলোঁ, সেইবিলাক নেদেখুৱালোঁ আপোনালোকৰ ওচৰত, মানে বহুত দীঘল হয়। পিছত সন্ধিয়াহেন টাইমত চুলিয়া কাটা, তাতে লক্ষী মন্দিৰত আজি বিহু আছে, তাত বিহু চাবলৈ যাম, আপোনালোককো দেখুৱাম অকণমান অকণমান তাৰে হেৰিবিলাক দৃশ্যবিলাক, তে চাই থাকিব ভিডিঅ'টো। আৰু বৰষুণৰ কাৰণে বিহু চাব যোৱা নহ'ল, চাওক পুৰা ধুমুহা আহিব, একে চিলমিল মাৰিছে, চাওকচোন কেনেকৈ যাওঁ। পাপা ভয় লাগে, এতিয়া ৰাখোঁ, বাই বাই।